সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময়ৰ পূৰ্বে এটা ডাঙৰ ঘোষণা কৰিছে বা ডাঙৰ মন্তব্য কৰিছে যদিহে এন আৰ চি আছে তাৰ এন আৰ চিত নাম আছে তাৰ পাছতো আপুনি যদি লাভ কৰা নাই আধাৰ কাৰ্ড তেন্তে তেওঁলোকৰ বাবে ডাঙৰ বাৰ্তা দিছে কি আছে খবৰত সবিশেষ জনাব বিচাৰিছোঁ কাৰণ এই খবৰ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এন আৰ চিত নাম থকাৰ পিছতো আপুনি লাভ কৰা নাই নেকি আধাৰ কাৰ্ড যদিহে লাভ কৰা নাই তেন্তে যদি আধাৰ কাৰ্ড আপোনাৰ নাই তেন্তে আপোনাৰ বাবে এয়া এটা ডাঙৰ খবৰ আধাৰ অথৰিটিৰ পৰা আধাৰ কাৰ্ড ব্লক হৈ থকা লোকৰ নামসমূহ চৰকাৰে এতিয়া বিচাৰিছে অসমৰ ন লাখ লোকৰ আধাৰ কাৰ্ড ব্লক হৈ আছে বুলি জানিব পৰা গৈছে ন লাখ আৰু অসমীয়া লোক লোকো আধাৰ কাৰ্ডৰ সমস্যাৰ সন্মুখীন হৈছে বিভিন্ন সময়ত অভিযোগ উখাপন হয় আৰু সেই সন্দৰ্ভত মন্ত্ৰী মুখ্যমন্ত্ৰীৰ মন্তব্য নাহৰকটীয়া সমষ্টিত আধাৰ কাৰ্ডৰ সমস্যাৰ সন্মুখীন ছাব্বিছজন অসমীয়া লোক নাহৰকটীয়া সমষ্টিত আধাৰ কাৰ্ডৰ সমস্যাৰ সন্মুখীন ছাব্বিছজনকৈ অসমীয়া লোক এন আৰ চি কেন্দ্ৰত বায়'মেট্ৰিক দিয়া বাবেই আধাৰ কাৰ্ড ব্লক হৈ পৰা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমষ্টিত হৈ আছে আধাৰৰ কথাটো আমাৰ মিছলিডিং হৈ আছিলে ন লাখ মানুহৰ আধাৰ কাৰ্ড পেণ্ডিং হৈ আছে তাতে বঙালী আৰু মুছলমান মানুহৰ নাম নাই এইখিনি মানুহ এই মানুহ যোনে সেই সময়ত আধাৰ ল'ব গৈছিলে তেওঁলোক ব্লগ হৈ গ'ল পৰসিমৰ পলাশবাৰীত এজন মানুহক লগ পালোঁ তেওঁ ল'ৰাটো সৈনিক স্কুলত পঢ়ে সৈনিক স্কুলত এডমিশ্যন ল'বৰ কাৰণে আধাৰ কেন্দ্ৰত লৈ গৈছিলে সেই সময়ত এন আৰ চি চলি আছিলে আধাৰখন ব্লক হৈ গ'ল অসমীয়া মানুহ কলিতা মানুহ চ ন লাখ সংখ্যা আমি এতিয়া চাই আছো আমি একজামিন কৰি আছো আধাৰ কাৰ্ড ব্লক হৈ থকা মানুহবিলাক মোৰো ইমান দিনা ধাৰণা আছিল যে এইবোৰ বঙালী হিন্দু মানুহ মুছলমান মানুহ পমুৱা মুছলমান মানুহ এনেকুৱা বুলি ধাৰণা আছিল কিন্তু এতিয়া লাহে লাহে আমি গম পাই আছো যে সেইবোৰ সেই ধৰণৰ মানুহ যোনে সেই সময়ত আধাৰ ল'ব গৈছিলে আৰু তাত মেক্সিমাম অসমীয়া মানুহ আছে এটলিষ্ট ডেৰ লাখটো অসমীয়া মানুহ আছেই আছে এতিয়া আমি লিষ্টখন আধাৰ অথৰিটিৰ পৰা বিচাৰিছোঁ যে এই ন লাখ মানুহৰ নামবোৰ কোনো প্ৰথম মোৰো ধাৰণা আছিল যে এই ন লাখ এন আৰ চিত নাম নোহোৱা মানুহৰ নাম আধাৰত ব্লক হৈ আছে বুলি এতিয়া মই যোৱা দুমাহত অলপ খুব সূক্ষ্মভাৱে গঢ়িছোঁ কাৰণে মই গম পালোঁ যে এইবোৰ সেইবোৰ মানুহ ধৰক মোৰ লৰা সেইটো সময়ত চেণ্ট্ৰেল স্কুলত মোক আধাৰ লাগে আধাৰ আৰু এন আৰ চিৰ কেন্দ্ৰ একে আছিল সোমাই গ'ল সেইকাৰণে মানুহবিলাকে মোক মিটিঙত গ'লে এইবাৰ ইলেকশ্যনত মই গম পালো নাহৰকটীয়াত অসমীয়া মানুহবিলাকে আহি মোক ধৰিলে ছাৰ আমাৰ আধাৰ ব্লক হৈ আছে মই ক'লো আপোনালোকৰ নাম এন আৰ চিত নাছিলে নেকি বোলে নহয় এন আৰ চিত আছে ড্ৰাফ্টত নাছিল নেকি বোলে নহয় ড্ৰাফ্টতো আছে তাৰপিছত মই এটা মেজিষ্ট্ৰেট ইনকুৱাৰী দিলোঁ ৰিপৰ্ট আহিলোঁ যে তেওঁলোকৰ নাম ড্ৰাফ্টতো আছে তেওঁলোকৰ নাম ফাইনেলতো আছে তেতিয়া আমি ইনকুৱাৰী কৰিলোঁ যে এওঁলোকৰ এন আৰ চিটো কিয় ব্লক হ'ল তেতিয়া গম পালোঁ যে এওঁলোকে এন আৰ চি কেন্দ্ৰত গৈ আধাৰ দিছিলে কাৰণ তেতিয়া আধাৰ কেন্দ্ৰবিলাকেই গভৰ্ণমেণ্টে এন আৰ চি লৈকে কনভাৰ্ট কৰি দিছিলে যোৰহাটত এই লিষ্ট অফ গাৰ লোক না যোৰহাটত আমি এঘাৰজন মাৰোৱাৰী মানুহৰ নাম আনিছো তেওঁলোকৰ ওৱানতো আছিলে টু টো আছিলে ব্যৱসায় আধাৰত ফিংগাৰ প্ৰিন্ট দিব গৈছিলে ব্লক হৈ গল সেইকাৰণে আধাৰ বন্ধ হৈ থকা মানুহবিলাকৰ লগত এন আৰ চিৰ সম্পৰ্ক নাই তেওঁলোক ভুক্তভোগী এন আৰ চি কেন্দ্ৰত গৈ পেলাই নাম দিছিলে সেই সমানে আধাৰটোকে এন আৰ চি কেন্দ্ৰ বুলি গৈ পেলাই তেওঁলোকে বায়'মেট্ৰিক দিছিলে কেইদিনমান আগতে অসমৰ ছোৱালী এজনী চাকৰি পাইছে ডিলইডত আধাৰ নাই কাৰণে চাকৰিটো গুচি গ'ল কিয় পিছত মই সুধিলোঁ যে ভণ্টি কিয় আধাৰ নাই বোলে মই সেইটো সময়ত আধাৰ দিব গৈছিলোঁ টাইমিংটোৰ কাৰণে কিল হৈ গ'ল মানুহবোৰ সেইকাৰণে আধাৰৰ কাৰ্ড ব্লকৰ যিটো কেচ সেইটো এতিয়া আমি লিষ্টখন চাই আছোঁ যদি আমাৰ এচেছমেণ্টটো শুদ্ধ হয় আমি ভাৰত চৰকাৰৰ লগত এক্টিভলি লাগিম যাতে এন আৰ চিখিনি অন্ততঃ থলুৱা বা ভাৰতীয় মানুহখিনিৰ খুলি দিয়ে যাৰ যাৰ এন আৰ চিত নাম আছে নাম নোহোৱাখিনিক ব্লক কৰি ৰাখক আমাৰ কোনো ক'বলগীয়া নাই চ' সেইটো লাইনতো এতিয়া আমি কাম কৰি আছোঁ আমি সমস্যাবিলাক কমাব গৈ আছোঁ যাতে অসমখন মোৰ এটা মনত ইচ্ছা আছে দুহেজাৰ ছাব্বিছলৈকে যিমান পাৰোঁ সমস্যাবিলাক কমাওঁ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি মন্তব্য কৰিলে সেই মন্তব্য আপোনালোকে শুনিলে যিহেতুকে আমি দেখিবলৈ পাওঁ যে বিভিন্ন সময়ত আধাৰ কাৰ্ডক কেন্দ্ৰ কৰি বহু ধৰণৰ সমস্যাৰ সন্মুখীন হয় বহু লোক আধাৰ কাৰ্ডত যিসকলৰ এন আৰ চিত নাম আছে তাৰ পাছতো একাংশই আধাৰ কাৰ্ড নথকা বুলি অভিযোগ উত্থাপন কৰে আৰু আধাৰ অথৰিটিৰ পৰা এতিয়া যিসকলৰ আধাৰ কাৰ্ডসমূহ ব্লক হৈ থকা বুলি খবৰ পোৱা গৈছে বা তথ্য পোৱা গৈছে সেইসকলৰ নামসমূহ চৰকাৰে বিচাৰিছে বুলিও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে অসমৰে প্ৰায় প্ৰায় ন লাখ লোকৰ আধাৰ কাৰ্ড ব্লক হৈ থকাৰ তথ্য উল্লেখ কৰিছে আনহাতে তেওঁ কৈছে যে আমাৰ ৰাজ্যৰে কেইবাটাও প্ৰান্তৰ অসমীয়া লোকো অসমীয়া লোকো আধাৰ কাৰ্ডৰ সমস্যাৰ সন্মুখীন হৈছে নাহৰকটীয়া সমষ্টিৰ প্ৰসংগ আনি তেওঁ কৈছে যে ছাব্বিছজনকৈ অসমীয়া লোক আধাৰ কাৰ্ডৰ সমস্যাৰ সন্মুখীন হৈছে বুলি তেওঁ জানিব পাৰিছে আধাৰ আৰু এন আৰ চি কেন্দ্ৰ একেটাই হোৱা বাবে সমস্যাত পৰিছিল একাংশ লোক অৰ্থাৎ এন আৰ চিৰ কেন্দ্ৰ আৰু আধাৰ কেন্দ্ৰ উভয় উভয়ে হোৱা বাবে বা একেটাই হোৱা বাবেই এই লোকসকল যিসকলৰ আধাৰ কাৰ্ডৰ নাম তেওঁলোকৰ অহা নাই বা আধাৰ কাৰ্ড তেওঁলোকে লাভ কৰা নাই সেই লোকসকল সমস্যাত পৰা বুলি উল্লেখ কৰিছে এন আৰ চি কেন্দ্ৰত বায়'মেট্ৰিক দিয়া বাবেই আধাৰ কাৰ্ড ব্লক হৈ থকা হৈ পৰা বুলি মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ যিহেতুকে এন আৰ চি কেন্দ্ৰ একেটাই আধাৰ কাৰ্ডৰ কাৰণেও সেই কেন্দ্ৰটোতে গৈ লোকসকলে বায়'মেট্ৰিক দিবলগীয়া হ'ল গতিকে এই একেটা কেন্দ্ৰত দুটা কাম হোৱাৰ বাবে হয়তো এনেধৰণৰ আধাৰ কাৰ্ডসমূহ ব্লক হৈ পৰিল বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে খবৰৰ সবিশেষ আকৌ জনাম তাৰ পাছত মুখ্যমন্ত্ৰীৰ মন্তব্য আপোনালোকলৈ পুনৰ এবাৰ আগবঢ়াম এন আৰ চিত নাম থকাৰ পিছতো আপুনি লাভ কৰা নাই নেকি আধাৰ কাৰ্ড তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে এটা বৃহৎ ঘোষণা আধাৰ অথৰিটিৰ পৰা আধাৰ কাৰ্ড ব্লক হৈ থকা লোকৰ নাম বিচাৰিছে চৰকাৰে অসমৰ ন লাখ লোকৰ আধাৰ কাৰ্ড ব্লক হৈ থকাৰ তথ্য উল্লেখ অসমীয়া লোকো আধাৰ কাৰ্ডৰ বিভিন্ন সমস্যাৰ সন্মুখীন হোৱাৰ খবৰ নাহৰকটীয়া সমষ্টিত আধাৰ কাৰ্ডৰ সমস্যাৰ সন্মুখীন হৈছে বাইছজনকৈ অসমীয়া লোক আধাৰ আৰু এন আৰ চিৰ কেন্দ্ৰ একেটাই হোৱা বাবেই একাংশ লোক সমস্যাত পৰিছিল বুলি উল্লেখ মুখ্যমন্ত্ৰীগৰাকীৰ এন আৰ চি কেন্দ্ৰত বায়'মেট্ৰিক দিয়াৰ বাবেই আধাৰ কাৰ্ড ব্লক হৈ পৰা বুলি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব

তেওঁলোক ব্লক হৈ গ'ল পৰহিমৰ পলাশবাৰীত এজন মানুহক লগ পালোঁ তেওঁ ল'ৰাটো সৈনিক স্কুলত পঢ়ে সৈনিক স্কুলত এডমিশ্যন ল'বৰ কাৰণে আধাৰ কেন্দ্ৰত লৈ গৈছিলে সেই সময়ত এন আৰ চি চলি আছিলে আধাৰখন ব্লক হৈ গ'ল অসমীয়া মানুহ কলিতা মানুহ চ' ন লাখ সংখ্যা আমি এতিয়া চাই আছো আমি এক্সামিন কৰি আছো আধাৰ কাৰ্ড ব্লক হৈ থকা মানুহবিলাক মোৰো ইমান দিনা ধাৰণা আছিল যে এইবোৰ বঙালী হিন্দু মানুহ মুছলমান মানুহ পমুৱা মুছলমান মানুহ এনেকুৱা বুলি ধাৰণা আছিল কিন্তু এতিয়া লাহে লাহে আমি গম পাই আছো যে সেইবোৰ সেই ধৰণৰ মানুহ যোনে সেই সময়ত আধাৰ ল'ব গৈছিলে আৰু তাত মেক্সিমাম অসমীয়া মানুহ আছে এটলিষ্ট ডেৰ লাখটো অসমীয়া মানুহ আছেই আছে এতিয়া আমি লিষ্টখন আধাৰ অথৰিটিৰ পৰা বিচাৰিছোঁ যে ন লাখ মানুহৰ নামবোৰ হ'ল প্ৰথম মোৰো ধাৰণা আছিল যে এই ন লাখ এন আৰ চিত নাম নোহোৱা মানুহৰ নাম আধাৰত ব্লক হৈ আছে বুলি এতিয়া মই যোৱা দুমাহত অলপ সুক্ষ্মভাৱে বহিছো কাৰণে মই গম পালো যে এইবোৰ সেইবোৰ মানুহ ধৰক মোৰ ল'ৰাক সেইটো সময়ত চেণ্ট্ৰেল স্কুলত নাম ভৰাব লাগে মোক আধাৰ লাগে আধাৰ আৰু এন আৰ চিৰ কেন্দ্ৰ একে আছিল সোমাই গ'ল ব্লক কৰি দিলো সেইকাৰণে মানুহবিলাকে মোক মিটিঙত গ'লে এইবাৰ ইলেকশ্যনত মই গম পালোঁ নাহৰকটীয়াত অসমীয়া মানুহবিলাকে আহি মোক ধৰিলে ছাৰ আমাৰ আধাৰ ব্লগ হৈ আছে মই ক'লোঁ আপোনালোকৰ নাম এন আৰ চিত নাছিলে নেকি বোলে নহয় এন আৰ চিত আছে ড্ৰাফ্টত নাছিল নেকি বোলে নহয় ড্ৰাফ্টতো আছে তাৰপিছত মই এটা মেজিষ্ট্ৰেট ইনকুৱাৰী দিলোঁ ৰিপৰ্ট আহিলে যে তেওঁলোকৰ নাম ড্ৰাফ্টতো আছে তেওঁলোকৰ নাম ফাইনেলতো আছে তেতিয়া আমি ইনকুৱাৰী কৰিলোঁ যে এওঁলোকৰ এন আৰ চি টো কিয় ব্লগ হ'ল তেতিয়া গম পালোঁ যে এওঁলোকে এন আৰ চি কেন্দ্ৰত গৈ আধাৰ দিছিলে কাৰণ তেতিয়া আধাৰ কেন্দ্ৰবিলাকেই গভমেণ্টে এন আৰ চি লৈকে কনভাৰ্ট কৰি দিছিলে লোক নাথাকত আমি এঘাৰজন মাৰোৱাৰী মানুহৰ নাম আনিছো তেওঁলোকৰ ওৱানতো আছিলে টুটো আছিলে ব্যৱসায়ৰ কাৰণে তেওঁলোকে আধাৰত ফিংগাৰ প্ৰিণ্ট দিব গৈছিলে ব্লক হৈ গ'ল সেইকাৰণে আধাৰ বন্ধ হৈ থকা মানুহবিলাকৰ লগত এন আৰ চিৰ সম্পৰ্ক নাই তেওঁলোক ভুক্তভোগী এন আৰ চি কেন্দ্ৰত গৈ পেলাই নাম দিছিলে সেই সময় মানে আধাৰটোকে এন আৰ চি কেন্দ্ৰ বুলি গৈ পেলাই তেওঁলোকে বায়'মেট্ৰিক দিছিলে কেইদিনমান আগতে অসমৰ ছোৱালী এজনী চাকৰি পাইছে ডিলইডত আধাৰ নাই কাৰণে চাকৰিটো গুচি গ'ল কিয় পিছত মই সুধিলোঁ যে ভণ্টি কিয় আধাৰ নাই বোলে মই সেইটো সময়ত আধাৰ দিব গৈছিলো টাইমিংটোৰ কাৰণে কিল হৈ গ'ল মানুহ লৈ সেইকাৰণে আধাৰৰ কাৰ্ড ব্লকৰ যিটো কেচ সেইটো এতিয়া আমি লিষ্টখন চাই আছোঁ যদি আমাৰ এচেচমেণ্টটো শুদ্ধ হয় আমি ভাৰত চৰকাৰৰ লগত এক্টিভলি লাগিম যাতে এন আৰ চিখিনি অন্তত থলুৱা বা ভাৰতীয় মানুহখিনিৰ খুলি দিয়ে যাৰ যাৰ এন আৰ চিত নাম আছে নাম নোহোৱাখিনি ব্লক কৰি ৰাখক আমাৰ কোনো ক'বলগীয়া নাই চ' সেইটো লাইনতো এতিয়া আমি কাম কৰি আছো আমি সমস্যাবিলাক কমাব গৈ আছো যাতে অসমখন মোৰ এটা মনত ইচ্ছা আছে দুই হাজাৰ ছাব্বিছলৈকে যিমান পাৰো সমস্যাবিলাক পাওঁ